মুখ্যমন্ত্ৰী ডাঙৰীয়াই গোলাঘাট জিলাত এছ ডি আৰ এফ এন ডি আৰ এফ এলাৰ্ট আছে বুলি কোৱাৰ পিছত সৰু সৰু নাও দুৰ্ঘটনাত এতিয়ালৈকে মই গম পামতে দুটা ঘটনা ঘটি গ'ল বিশ্বজিৎ ভূঞাৰ মৃত্যু হ'ল আজি দুজন কিশোৰৰ মৃত্যু হৈছে কাজিৰঙাটো হৈছে গতিকে এই কথাটোত মই ভাবোঁ যে চৰকাৰে কেৱল ষ্টেটমেণ্ট দি পেলাই দায় সামৰি আছে চৰকাৰখন ব্যস্ত হৈ আছে কোন জিলাত গৈ মন্ত্ৰীসকলক লৈ পিকনিক খাব পাৰি কোন জিলাত গৈ ডি চিসকলক লৈ পিকনিক খাব পাৰি অত্যন্ত পৰিতাপৰ বিষয় যে অঞ্চলটোৰ প্ৰায় এক লাখ জনসাধাৰণ গোটেই বিস্তীৰ্ণ যিটো বংকোৱাল অঞ্চল তাত ক্ষতিগ্ৰস্ত হৈছে এটা কৃষি বান্ধ ভঙাৰ কাৰণে আৰু চবতচে ডাঙৰ কথা যে গোটেই কৃষিভূমি এই বছৰ যে ৰাইজে খেতি কৰিব পাৰিব তেনেকুৱা আশা আমি দেখা নাই কাৰণ কঠীয়াও প্ৰায় চব পানীৰ তলত গ'ল স্কুল কলেজ বন্ধ ল'ৰা ছোৱালী অহা যোৱা উপায় নাই আৰু তৎকালীন যি সাহাৰ্যৰ প্ৰয়োজন হয় সেই ক্ষেত্ৰতো চৰকাৰে বিশেষ গুৰুত্ব দিছে বুলি ক'ব নোৱাৰি কাৰণ ৰাইজক মই সুধিছিলোঁ ৰাইজে কৈছে এদিনৰ সাহাৰ্য পাইছে গতিকে বিস্তীৰ্ণ অঞ্চলটো এতিয়া য'ত পানীত ডুবি আছে চিগা টুকুৰা মেৰামতি কৰিবৰ কাৰণে চৰকাৰে এতিয়ালৈকে কোনো তৎপৰতা দেখুওৱা নাই মই চিগা টুকুৰালৈ গৈছিলোঁ তাত মই যিটো দেখিছোঁ যিহেতু পানীৰ সুতটো এতিয়া নাই এতিয়া যিহেতু নদীৰ পৃষ্ঠটো অলপ বহি যোৱাৰ কাৰণে সুটটো কমিছে ইচ্ছা কৰিলে চৰকাৰে অত্যাধুনিক পদ্ধতিৰে এই চিগা টুকুৰা বন্ধ কৰিব পাৰে আৰু যদি চিগা টুকুৰা তৎকালীনভাৱে বন্ধ নকৰে তে প্ৰায় এক লাখ পৰিয়ালৰ যিটো কৃষিভূমি সেই কৃষিভূমি যে অব্যৱহৃত অঞ্চলটোৰ ৰাইজে যি অৰ্থনৈতিক দুৰ্দশাৰ আজি মুখামুখি হৈছে তাক কেনেকৈ মোকাবিলা কৰিব ইয়াৰ এটা উপায় চৰকাৰে নিশ্চয় জিলা প্ৰশাসনে এই ৰাইজক দিব লাগিব এই চৰকাৰখনৰ চৰকাৰখনৰ আপুনি দেখিছে কালিও সঁচা নে মিছা মই নাজানো এগৰাকী মন্ত্ৰীয়ে কাৰোবাক ঘুচি আহিছে বুলি ওলাইছে চৰকাৰে ৰাইজৰ কথা শুনিব লাগিব আৰু গণতন্ত্ৰত ৰাইজ হৈছে ভাগ্যবিৰতা চৰকাৰ কাৰ হ'ব কোন দলে চৰকাৰ কৰিব এইটো কোনে সিদ্ধান্ত লয় ৰাইজে লয় ৰাইজৰ আশীৰ্বাদত চৰকাৰ হয় আৰু ৰাইজ যেতিয়া ভুক্তভোগী হ'ব ৰাইজে অলপ খং খোক কৰাটো স্বাভাৱিক কথা সেইটো কাৰণে যদি পুলিচৰ গুলিয়েট নিবলগীয়া হয় তাৰমানে এখন গণতন্ত্ৰ নহয় গণতন্ত্ৰততো বাক স্বাধীনতা আছে মুখ্যমন্ত্ৰী হওক মন্ত্ৰী হওক তেওঁৰ আগত মন খুলি কথা ক'ৰ পৰা অধিকাৰ মানুহৰ আছে মন খুলি কথা ক'ৰ পৰা অধিকাৰ আছে আৰু ৰাইজে সমস্যাটো সম্পৰ্কত ব্যাখ্যা কৰিবলৈ যাওঁতে সাধাৰণ মানুহৰ কথা কোৱা ষ্টাইলটো অলপ বেলেগ হ'ব পাৰে কিন্তু প্ৰকৃতাৰ্থত কি কৰিছে সেইটো উপলব্ধি কৰক কাৰণ যিটো যন্ত্ৰণাত মানুহ ভুগি আছে এতিয়া মই সুধিছিলোঁ যে ল'ৰা ছোৱালীখিনি কি কৰিছিলে বোলে সৰু সৰু নাও দি পেলাই ল'ৰা ছোৱালীবিলাক যেতিয়া মাক বাপেকে বাহনিৰ পানীত পাৰ কৰিবলগীয়া হয় সেই সময়ত মানসিক অৱস্থাটো পিতৃ মাতৃ কেনেকুৱা হয় সেইটো চৰকাৰে উপলব্ধি কৰিব পাৰিব লাগিব নহয় চাওক পৰোহিনে কেতিয়া মুখ্যমন্ত্ৰীয়ে কাজিৰঙাত আহি পেলাই কৈছিলে যে এছ ডি আৰ এফ আৰু এন ডি আৰ এফ হাণ্ড্ৰেড পাৰ্চেণ্ট এলাৰ্ট আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই গোলাঘাট জিলাত এছ ডি আৰ এফ এন ডি আৰ এফ এলাৰ্ট আছে বুলি কোৱাৰ পিছত সৰু সৰু নাও দুৰ্ঘটনাত এতিয়ালৈকে মই গম পামতে দুটা ঘটনা ঘটি গ'ল বিশ্বজিত ভূঞাৰ মৃত্যু হ'ল আজি দুজন কিশোৰৰ মৃত্যু হৈছে কাজিৰঙাটো হৈছে গতিকে এই কথাটোত মই ভাবোঁ যে চৰকাৰে কেৱল ষ্টেটমেণ্ট দি পেলাই দায় সামৰি আছে বাস্তৱিকতে ফিল্ডত তেওঁলোকৰ একো কাৰ্যসূচী নাই ৰাইজৰ মাজত তেওঁলোকৰ একো তৎপৰতা নাই খালী টিভিত ওলাই পেলাই কথাটো কৈ দিছে যে চব ঠিক ঠাক আছে আজি এই যিটো অৱস্থা হৈ আছে ইয়াত মোৰ মতে ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্ট আৰু কৃষি বিভাগৰ এটা পৰিকল্পনা থাকিব লাগে কিন্তু কোনোতো নাই এখন এছ ডি আৰ এফৰ নাও পৰি আছে নাৱৰীয়া নাই তে ইমাৰজেঞ্চিৰ কাৰণে তেওঁলোকৰ তৎপৰতা কি আছে আৰু ৰিলিফৰ ক্ষেত্ৰত ডাবুল ইঞ্জিন চৰকাৰ ৰিলিফ ডাবুল ল'ব লাগে ডাবুল ইঞ্জিন চৰকাৰ যেতিয়া থাকে ৰিলিফ ডাবুল ল'ব লাগে ক'ৰবাত আপোনালোকে শুনিছে নেকি ৰিলিফ পৰ্যাপ্ত হৈছে বুলি যিখিনি মানুহ মৃত্যুমুখত পৰিছে তেওঁলোকক যিটো ৰাজ সাহাৰ্য এক এক্স গেছ এক্স জেচিয়াত দিব লাগে এতিয়ালৈকে আঠত্ৰিশজন আজি দুজন শিশুক লৈ পেলাই চল্লিশজন হ'ল আজি ঢুকুৱাকেইজনৰ কথা বেলেগ বাকীসকলোতো নাই পোৱা গতিকে চৰকাৰখন ব্যস্ত হৈ আছে কোন জিলাত গৈ মন্ত্ৰীসকলক লৈ পিকনিক খাব পাৰি কোন জিলাত গৈ ডি চিসকলক লৈ পিকনিক খাব পাৰি পিকনিক খোৱা চৰকাৰে বানাক্ৰান্ত ৰাইজৰ কাষত কেনেকৈ থাকিব লাগে সেই দূৰদৰ্শিতা যে চৰকাৰ নাই সেইটো এইকেইদিনৰ শেহতীয়া বানপানী অৱস্থাটোৱে উদঙাই দেখুৱাইছে